শৰতৰ ৰং, শৰতৰ গান সকলোতে বাজিছে, বতাহত বিয়পিছে উৎসৱৰ লহৰ, শংখৰ তালে তালে বাজিছে শাৰদীয় সুৰৰ ছন্দ, শেৱালি ফুলিছে, তুলসীৰ চাকিখৰো জ্বলিছে, তাকে দেখি অসমীয়াই ৰমক জমক হৈ উজলিছে, সকলোৰে দেহ মন আনন্দৰে ভৰিছে, জিলাপীৰ দৰে মিঠা হৈ পৰিছে আকাশ বতাহ। আজি ৰঙীন পৃথিৱীখনত শাৰদীয় বতৰত সকলোৱে নীৰৱে নীৰৱে নাচিছে, পালন কৰিছে নিজৰ নিজৰ মানৱ ধৰ্ম। কহুৱাৰ মহিমা অপৰূপা সৌন্দৰ্যতাই টানি নিছে মোক এক নতুন দিগন্তলৈ। গছৰ ডালে ডালে পাতে পাতে শাৰদীয় বাৰ্তা, ঘৰে ঘৰে আধ্যাত্মিকতাৰ মাদকতা, শাৰদীয় সন্ধিয়া নিয়ৰৰ টোপালে বিলাইছে সৌন্দৰ্যতাৰ সুবাস, অন্তৰ আত্মাত লাগিছে শাৰদীয় ৰং। শাৰদীয় বতৰত উখল মাখল পৰিৱেশৰ জয়গান, সকলো ধৰ্মৰ বাবে শাৰদীয় উৎসৱ, ৰঙাতে সকলোৰে, দেৱী পূজা অৰ্চনাৰ লগে লগে মছজিদৰ নামাজ, বাইবেলৰ মন্ত্ৰৰ লগে লগে বুদ্ধ ধৰ্মৰ মন্ত্ৰ। আমি নৱজাগৰণে সৃষ্টি কৰিম এক নতুন মিলনভূমি, আগবাঢ়ি যাম, সৃষ্টি কৰিম সমন্বয়ৰ মিলনভূমি, শান্তিৰে ৰঙীন কৰিম শাৰদীয় বিয়পি পৰা পৃথিৱীখন। ধন্যবাদ।